হ্যালো বন্ধু বান্ধবী সকল কেনে আছে আপনাদের আশা বিহুটি খুব ভালে ভালে গল আজি বহাগত দু তিখ আৰু এতিয়া সন্ধিয়া সময় মই চাকি বন্টি এতিয়া এ ভাব খাম কিন্তু মায় যে যেহেতু বিহু গতি বাবে কিনা এটা স্পেশাল কিনা এটা পিঠা পনা হলে ভাল লাগে কান কানমুসুরি পিঠা বনাও আহকসেন ভিডিওটি আৰু যদি ভাল পায় আপোনালোকে ভিডিঅ'টো তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব থেংক ইউ এয়া আমাৰ নাৰিকল ৰুকি ৰেডি কৰি থৈ দিছে ঘৰতে নাৰিকল আনিছিল বিহুৰ বাবে মায়ে চুকি থৈ দিছে ধুনীয়াকৈ এতিয়া আমি নাৰিকলখিনি ভাজিম ইয়াৰ বাবে কেৰাহী গৰম কৰি ইয়াত অকণমান ঘিউ দিছোঁ ঘিউখিনি মায়ে ঘৰতে বনাইছিলে এতিয়া এইখিনি ঘিউখিনি আমি নাৰিকলখিনি দি দিছোঁ ভাজিম এতিয়া ধুনীয়াকৈ এয়া নাৰিকলখিনি দিলোঁ এতিয়া ভাজি ভাজি অকণমান ইয়াক হালধীয়া ৰং হ'বলৈ দিম আপোনালোকে নাৰিকলখিনি লৰাই থাকিব ঘিউ নিদি আপোনালোকে নাৰিকলত ৰিফাইনৰ দিব পাৰে এয়া মই ইলাইচি দিছোঁ গন্ধৰ বাবে এতিয়া ধুনীয়াকৈ লৰাই দিম এতিয়া নাৰিকলখিনি অকণ অকণ হালধীয়া হৈছে ইয়াতে দিছোঁ মই চেনি আপোনালোকে মিঠা কিমান ভাল পায় সেই হিচাপে চেনি দিব মই একাপ চেনি দিছোঁ এতিয়া নাৰিকলখিনি ধুনীয়াকৈ ভাজি থাকিম আৰু চেনিখিনি গলিবলৈ দিম ভজা হৈছে আৰু নাৰিকলখিনি এতিয়া নাৰিকলখিনি ঠাণ্ডা হ'বলৈ দিয়াৰ বাবে ইয়াক নমাই থ'ম আৰু এখন প্লেটত ওলাব লাগিব এয়া চাওক নাৰিকলখিনি ধুনীয়া হালধীয়া হৈ গৈছে বেছি নেভাজোঁ আৰু অকণমান ভাজিম নাৰিকল ভজা হৈ গৈছে এয়া নাৰিকলখিনি এতিয়া প্লেট এখনত ওলাই লৈছোঁ মই অকণমান মেলি দিছোঁ যাতে সোনকালে ঠাণ্ডা হয় এয়া মই নাৰিকলৰ পিঠা বনোৱাৰ বাবে দুখন শ্বেপ দিয়াৰ বাবে দুখন সা সৰঞ্জাম ওলাই লৈছোঁ এটি ট্ৰায়েংগেল শ্বেপৰ আৰু এটি জোণহেন এয়া মই চৰিয়া এটিত ময়দা তিনি কাপ আৰু আটা তিনি কাপ লৈ লৈছোঁ পিঠাৰ বাবে এতিয়া এইখিনি মুঠিব লাগিব ইয়াতে চেনি আৰু নিমখ অকণ অকণ দিছোঁ এয়া এতিয়া দিছোঁ এতিয়া ৰিফাইন এতিয়া এইখিনি ধুনীয়াকৈ লৰাই দিম আপোনালোকে ৰিফাইনৰ লগত অকণমান গাখীৰো দিব পাৰে তেতিয়া কোমল হয় পিঠাবিলাক খাবলৈ তেতিয়া ইয়াক ধুনীয়াকৈ লৰাই দিছোঁ এয়া চাওক ধুনীয়াকৈ লৰা মিক্স হৈ গৈছে আৰু এতিয়া এইখিনি আটা যেনেকৈ মাৰে সেনেকৈ মাৰিম পানী দিছোঁ আৰু এইখিনি ধুনীয়াকৈ হাতেৰে মঠি ল'ম এয়া মই মিক্স কৰি লৈছোঁ আটা মৰা হৈয়ে গ'ল আৰু কিন্তু এইখিনি আকৌ মঠাৰ পিছত অকণমান টাইম থ'ব লাগিব এয়া আটাখিনি এতিয়া কোমল হৈছে এয়া মই পকাতেই ধুনীয়াকৈ বহি লৈছোঁ এতিয়া কি হয় পুৰিবিলাক বেলিবলৈ সহজ হয় এতিয়া আটাখিনিৰ ধুনীয়াকৈ লাড্ডু বনাই পুৰি মই বেলি ল'লোঁ মাও আহিছে মোক হেল্প কৰিবলৈ মায়ে ধুনীয়াকৈ সাজটোত পিঠাখন লৈ পিঠাৰ বাবে যিটো মানে পুৰি বনাইছিলোঁ সেইটো লৈহেনে ইয়াতে নাৰিকলখিনি দিছে এতিয়া ধুনীয়াকৈ পিঠাখন হ'ব আৰু এয়া শ্বেপটোত ভৰাই দিলে আপোনালোকে যেনেকুৱা শ্বেপৰ সাজ পায় কিনি ল'ব পাৰে বজাৰত পাই এয়া ধুনীয়াকৈ হৈছে আপোনালোকে দেখিবলৈ পাব ধুনীয়াকৈ পিঠাখন হৈ গৈছে এয়া চাওক আপোনালোকে ইয়াক কি পিঠা বুলি কয় মোক জনাবচোন আমাৰ ইয়াত জোন পিঠা বুলিও কয় কাণমুচুৰী পিঠাও কয় অসমীয়া মানুহৰ ঘৰে ঘৰে এবিধ পিঠা পাবই আপোনালোকে খুব ভাল লাগে আৰু বেছি দিগদাৰী নাই সোনকালে হৈ যাব এই পিঠা আৰু বনাইছে মায়ে আপোনালোকে এনেকৈ সাজত নবনাই হাতেৰেও বনাব পাৰে ধুনীয়াকৈ এয়া মই হাতেৰে এখন বনাম এতিয়া ইয়াৰ বাবে পুৰিৰ দৰে বেলি লৈছোঁ এটা লাডুটো নাৰিকল দিলোঁ হাতেৰে ধুনীয়াকৈ পিঠাখনৰ বাবে যিটো আমি লুচিৰ বনাই লৈছিলোঁ সেইখন ধুনীয়াকৈ দিছোঁ ইয়াতে চাওক কেনেকৈ দিছোঁ এটা চাইড আনি ইফালে লগাই দিলোঁ আৰু ধুনীয়াকৈ শ্বেপটো দি দিছোঁ সুন্দৰকৈ ডিজাইন কৰি দিছোঁ হাতেৰেও পাৰিব একদম সহজ আৰু সোনকালেও হৈ যাব এয়া চাওক হৈয়ে গ'ল মইতো হাতেৰেই বনাই দিলোঁ সোনকালে এয়া চাওক আমাৰ হৈ গ'ল পিঠা ৰেডি কিন্তু এতিয়া অকণমান কাম আকৌ বাকী আছে এয়া কেঁচাই আছে ভাজিব লাগিব এয়া মোৰ চব ৰেডি হৈ গৈছে কেৰাহীত তেল দিছোঁ এতিয়া গৰম হ'বলৈ আপোনালোকে মিঠাতেল নিদি ৰিফাইনো ল'ব পাৰে এতিয়া এখন এখনকৈ পিঠা ইয়াত দিয়ক আৰু ধুনীয়াকৈ ভাজক গৰম গৰম এই পিঠা খাই আপোনালোকে খুবেই ভাল পাব ইয়াত ভাজি লৈছোঁ এখন এখনকৈ পিঠা দি হেনে সুন্দৰকৈ ভাজি ল'ব পাৰে আপোনালোককে বাৰু কাণমুচুৰি পিঠা ভাল পায়নে নাই জনাবচোন মই কিন্তু খুবেই ভাল পাওঁ সৰুৰ পৰাই কাণমুচুৰি পিঠা মোৰ ফেভাৰেট হয় এয়া হৈ গ'ল পিঠা ৰেডি এতিয়া পিঠা চাওক কি ধুনীয়াকৈ ফুলি উঠিছে খাবলৈও টেষ্টি মাক এতিয়া চাহ দিম ময়ো চাহ খাম সন্ধিয়া চাহ পিঠাৰে পিঠা ৰেডি হৈ গৈছে এয়া চাহ ৰেদি একদম চাহৰ পৰা ধোঁৱা ওলাই আছে গৰম চাহ পিঠা লৈছোঁ মা আৰু মই খাবলৈ ভিডিঅ'টি চাই কেনে পালে মোক জনাবচোন আৰু আপোনালোকে ইমান দূৰলৈকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনালোক আটাইলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ থেংক ইউ